Hello. Hello everyone. আমি start কৰিছিলো Assam Ancient History যত already আমি lecture 1 আৰু lecture 2 discuss কৰিলো আজি এইটো lecture 3 হ'ব ঠিক আছে for various competitive exam আৰু হেতু আমাৰ যেটো অসম history এইটো পাঠ হয় অসম জিকেৰ ঠিক আছে আমি যদি চাও ADRE সবতকে বেছি বা যিকোনো এক্সামত আমাৰ অসম গভৰ্ণমেন্টৰ সবতকে বেছি যদি কোৱেশ্চন আহে তেতিয়া হলে আপোনাৰ অসম জিকেৰ পৰা আহে ঠিক আছে তো অসম জিকেৰ অলৰেডি আমি অসম জিঅগ্ৰাফি ডিসকাস কৰিলো তাৰপিছত আমি অসম পলিটি ডিসকাস কৰিলো এতিয়া আমি স্টার্ট কৰিম আজি অসম হিষ্ট্ৰি ঠিক আছে স্টার্ট কৰিছো অসম হিষ্ট্ৰি মেইনলি তিনটা পাৰ্টত আমি ডিসকাস কৰিম এটা এনশিয়েন্ট পাৰ্ট এটা আপোনাৰ মেডিভেল পাৰ্ট আৰু এটা আমি ডিসকাস কৰিম মডাৰ্ন পাৰ্ট ঠিক আছে অসম হিষ্ট্ৰি তো এতিয়া বৰ্তমান আমাৰ এনশিয়েন্ট পাৰ্ট চলি আছে আৰু লাষ্ট ক্লাছত বা যিখিনি লাষ্ট দুটা লেকচাৰ হৈ গল তাত আমি অসম এনশিয়েন্ট হিষ্ট্ৰি Ahom ancient history already am prehistoric period মানে যেটো stone age হেতু ডিসকাস কৰিলো prehistoric বা যেটো কোৱা হয় আপোনাৰ stone age and source of history ডিসকাস কৰিলো এটা চ্যাপ্টাৰ 5 লেকচাৰত অসম হিষ্ট্ৰি source second chapter আমি ডিসকাস কৰিলো traditional rulers rulers of Assam যত আছে আপোনাৰ বগদত মহিৰংগ দানৱ ডাইনেষ্টি তাৰপিছত নৰকাসুৰ তাৰপিছত বগদত্ত বিস্মিকা তেওঁলোকৰ বিষয়ে আমি ডিসকাস কৰিছিলো লাষ্ট ক্লাছত আজি আমি স্টার্ট কৰিম আমাৰ কামৰূপা কিংডম ঠিক আছে ট্ৰেডিশনেল ৰুলাৰৰ পিছত যেটো থাৰ্ড চ্যাপ্টাৰ হয় দ্যাট ইজ কামৰূপা কিংডম কামৰূপাত কি হৈছিল এটা এম্পায়াৰ বা এটা কিংডম প্ৰতিষ্ঠা হৈছিল আৰু যত তিনটা ডাইনেষ্টি মেইনলি ৰুল কৰিছিল ঠিক আছে ফাৰ্স্ট ওয়ান ইজ বাৰ্মান ডাইনেষ্টি দেন মেলেচ্ছাৰ ডাইনেষ্টি এন্ড দেন আপোনাৰ পালা ডাইনেষ্টি পাল বংশ ঠিক আছে তো কামৰূপা ডাইনেষ্টি আমি বা কামৰূপা এম্পায়াৰ আমি ডিসকাস কৰিম সৰি তো লেটস স্টার্ট দা ক্লাস আজি আমি কামৰূপা এম্পায়াৰ বিষয়ে কি কৰিম ডিসকাস কৰিম ঠিক আছে বা কামৰূপা কিংডম আৰু সেই কামৰূপা কিংডম কেতিয়া আফটাৰ দা ট্ৰেডিশনেল ৰুলাৰ্স ফ্ৰম 4th century to 12th century ভিতৰত এই কামৰূপা ডাইনেষ্টি কি হৈছিল স্টার্ট হৈছিল ঠিক আছে বা কামৰূপা কিংডম সরি কামৰূপা ডাইনেষ্টি নহয় কিংডম বা কামৰূপা এম্পায়াৰ ঠিক আছে তো উৎপত্তি আৰু পৰিচয় যদি সা অৰিজিনেল আইডেন্টিটি ঠিক আছে তো কামৰূপা was one of the earliest historical kingdoms of Assam তো কামৰূপা কি হয় অসমৰ এটা earliest আৰু emerging in the classical period mainly classical periodত আপোনাৰ কি হৈছিল ইয়াৰ দ্ৰুপদী যুগতে ইয়াৰ কি হৈছিল আপোনাৰ উদ্ভৱ হৈছিল ঠিক আছে তো যদি আমি চাও along Doboka it is considered the first political formation in the region তো ডবকাৰ লগত কি আছিল এটো ফাৰ্স্ট এটা ডবকা কিংডম আছিল প্ৰেজেন্ট ডে হুজাই ডিস্ট্ৰিক্টত আছে নগাঁৱৰ ওচৰত ঠিক আছে তাত এটা ডবকা কিংডম আছিল এই কামৰূপা কিংডমৰ লগত ঠিক আছে হেতু মনত ৰাখিব আৰু এইবিলাক ফাৰ্স্ট পলিটিক্যাল কিংডম বুলিও জনা যায় ঠিক আছে তো টাইম স্পান যদি চাও 350 ৰ পৰা approximately not exact ঠিক আছে কাৰণ সেই সময় exact খিনি আমি গম নাপাও 350 BC ৰ পৰা বা CE ৰ পৰা আপোনাৰ 1140 লৈকে আপোনাৰ চলিছিলে ঠিক আছে তো ক্যাপিটাল সিটিজ চাও ডিউৰিং ডিফারেন্ট পিৰিয়ড তো প্ৰাগজ্যোতিষপুৰা মডাৰ্ন গুৱাহাটী কি আছিল ক্যাপিটাল আছিল বা নৰ্থ গুৱাহাটী আছিল বা কিছু সময়ৰ কাৰণে তেজপুৰ আছিল কাৰণ ডিফারেন্ট ডাইনেষ্টিয়ে ডিফারেন্ট ক্যাপিটাল বনাই ৰুল কৰিছিল ঠিক আছে যেনেকুৱা মগধৰ ক্যাপিটাল আমি দেখো বৈশালী ৰাজগৃহা ঠিক আছে এনেকুৱা তো ইয়াৰ ক্যাপিটাল কি হয় আপোনাৰ ডিফারেন্ট জায়গাত আছিল তো বিশেষকৈ আপোনাৰ প্ৰাগজ্যোতিষপুৰা মডাৰ্ন গুৱাহাটী ক্যাপিটাল আছিল নৰ্থ গুৱাহাটীও আছিল বা তেজপুৰো আছিল ঠিক আছে তো এতিয়া আমি যদি চাও জিওগ্ৰাফিক্যাল এক্সটেন্ট কিমান এৰিয়া লৈ আপোনাৰ এই কামৰূপা কিংডমটো আছিল ঠিক আছে তো এন্টায়াৰ ব্ৰহ্মপুত্ৰ ভেলি এই ব্ৰহ্মপুত্ৰ ভেলিৰ এন্টায়াৰ এৰিয়া প্লাস নৰ্থ বেংগল
বৰ্তমান নৰ্থ বেংগলত কি আছে আপোনাৰ দাৰ্জিলিং ঠিক আছে সেই এৰিয়াটো নৰ্থ বেংগল ঠিক আছে পাৰ্টস অফ ভুটান কিছুমান ভুটানৰ অংশ ঠিক আছে নৰ্থ বাংলাদেশ ঠিক আছে বাংলাদেশৰ এই নৰ্থ অংশ সিলেট ৰিজনটো এণ্ড at a time parts of West Bengal and Bihar কিছুমান West Bengal আৰু Bihar মানে এই এৰিয়াত কমপ্লিটলি কোনে ৰুল কৰিছিল দ্যাট ইজ আপোনাৰ এই কামৰূপা কিংডমৰ ৰুল আছিলে ঠিক আছে তো বাউন্ডাৰিজ যদি চাও এজ পাৰ কালিকা পুৰাণ এণ্ড হিউয়েন সাং ঠিক আছে হিউয়েন সাং ঠিক আছে তো যদি আমি চাও ওয়েস্ট কাৰাতয়া ৰিভাৰ যদি আমি নৰ্থ ইষ্টৰ মেপটো ড্ৰ কৰো লাইক দ্যাট তো ইয়াতে এটা মেঘালয় আছে ইয়াতে ঠিক আছে অসমখনৰ মেপ এনেকুৱা সৰি তো অসমৰ মেপ এনেকুৱা হয় ৰাইট লাইক দ্যাট ঠিক আছে অসমৰ মেপ দিস ইজ অৰুণাচল প্ৰদেশ দিস ইজ নাগালেণ্ড দিস ইজ মিজোৰাম এণ্ড দিস ইজ তো অসমৰ মেপ এনেকুৱা তো কাৰাতয়া ৰিভাৰ যেটো সেইটো আমাৰ কিন্তু অসমত নাই ইয়াতে আছে এই ওয়েস্ট বেঙ্গল হৈ এফালে বাংলাদেশ হৈ গুছি যায় দিস ইজ কাৰাতয়া ৰিভাৰ ঠিক আছে তো যদি আমি চাও ওয়েস্ট কাৰাতয়া ৰিভাৰ তো এফালে ওয়েস্ট ঠিক আছে আপোনাৰ কাৰাতয়া ৰিভাৰ ইষ্ট তাম্ৰেশ্বৰী টেম্পল নিয়াৰ প্ৰেজেন্ট ডে সদিয়া এইটো এপিএসসি আহিছিলে তাম্ৰেশ্বৰী টেম্পল কত আছে এই সদিয়াত তাম্ৰেশ্বৰী টেম্পল ঠিক আছে সাউথ যদি চাও ঢাকা ময়মনসিং বৰ্ডাৰ তো ইয়াতে আপোনাৰ ঢাকা ময়মনসিংৰ বৰ্ডাৰ আছে ইয়াতে ময়মনসিং ডিস্ট্ৰিক্ট ঠিক আছে ইয়াত বৰ্ডাৰ আছে ঠিক আছে আৰু যদি আমি চাও পশ্চিম পূব দক্ষিণ নর্থ আপনার ভুটান লৈকে till ভুটান লৈকে ঠিক আছে দিস ইজ দ্য বাউন্ডারি এজ পার কালিকা পুরাণ আৰু এই যেটো এরিয়া পিছলৈ আপোনাৰ সৰু সৰু কিংডমত বিভক্ত হৈছিল যেনেকৈ আপোনাৰ লাইক কমতা আহোম চুটিয়া ডিমাসা তো ডিমাসা সকলে ইয়াৰ পৰা ৰুল কৰিছিল কমতা সকলে ইয়াৰ পৰা ৰুল কৰিছিল চুটিয়া সকলে ইয়াৰ পৰা ৰুল কৰিছিল আহোম সকলে ইয়াৰ পৰা ৰুল কৰিছিল মেডিভেল হিষ্ট্ৰীত কি হয় এবিলাক সৰু সৰু পাটত ভাগ হৈ যায় কিন্তু যেতিয়া আপোনাৰ কামৰূপা কিংডম আছিলে তেতিয়া এই গুটেই এৰিয়াটো কি আছিলে কামৰূপা কিংডমৰ আন্ডাৰত আছিলে ঠিক আছে কাৰাতয়া ৰিভাৰ ইজ ভেৰি ইম্পৰ্টেন্ট বৰ্তমান আপোনাৰ ওয়েস্ট বেংগল আৰু বাংলাদেশত কি হয় আপোনাৰ ফ্লো হয় ঠিক আছে নেক্সট আমি যদি চাও এটাইমোলজি এণ্ড কালচাৰেল আইডেন্টিটি তো প্ৰাগজ্যোতিষপুৰা অলৰেডি আমি ডিসকাস কৰিছো নামটো কেনেকৈ আহিছে অৰিজিনালি ৰেফাৰ্ড টু দ্য সিটি ঠিক আছে কামৰূপা বিকাম দ্য নেম অফ দ্য কিংডম আৰু প্ৰাগজ্যোতিষপুৰা মেইনলি ক্যাপিটেল আছিলে আৰু কামৰূপা কিংডমৰ নাম আছিলে তো ফাৰ্স্ট ইউজ অফ কামৰূপা 4th সেঞ্চুৰী ফাৰ্স্ট ইউজ হয় আৰু কামৰূপা কিয় নামটো দিয়া হয় কাৰণ তাত কি হৈছিল কামদেৱৰ ৰিভাইভেল হৈছিল আমি অলৰেডি লাষ্ট ক্লাছত ডিসকাস কৰিছিলো কামৰূপা নামটো কেনেকৈ আহিছিলে ঠিক আছে আৰু though the kingdom fell by the 12th century the name and legacy persist ঠিক আছে তো the Ahom in the 16th century appropriated the culture political legacy of Kamrupa ঠিক আছে তো এতিয়া আমি বাকিখিনি ডিসকাস কৰিম তো mentions in ancient literature and records তো যদি আমি চাও 16 মহাজনপদাস ঠিক আছে তাত কি হয় আপোনাৰ সেই অসমৰ বিষয়ে বা কামৰূপা কিংডমৰ বিষয়ে উল্লেখ নাছিলে মানে যদি ইন্ডিয়ান হিষ্ট্ৰী পঢ়িছে তাত 16টা মহাজনপদ আছিলে আফটাৰ দা লেটাৰ বেদিক পিৰিয়ড ফৰ্মেশন হৈছিলে তাত কিন্তু অসমৰ নাম নাছিলে বা কামৰূপা কিংডমৰ নাম নাছিলে ঠিক আছে বা আশুকান ইডিক্ট যেটো আছিলে 3rd সেঞ্চুৰী বেছি তাতো নামখিনি মেনশন নাছিলে ঠিক আছে তো বুদ্ধিয়ান ধৰ্মসূত্ৰ 3rd সেঞ্চুৰীৰ পৰা 2nd সেঞ্চুৰীৰ ভিতৰত লিখা হৈছিল মেনশন ইষ্টাৰ্ণ ইণ্ডিয়া ৰিজন লাইক আংগা মাগধ বাংগা পুন্দ্ৰা বাট নট কামৰূপা তাতো কামৰূপাৰ বিষয়ে উল্লেখ নাই ঠিক আছে তো ক্লাসিক্যাল গ্রিক আৰু ৰোমানৰ সোর্সত যদি চাও যত আপোনাৰ সেসাতিয়া নামৰ মানুহৰ বিষয়ে উল্লেখ আছে ঠিক আছে তাৰপিছত আপোনাৰ পটেলেমিৰ জিওগ্ৰাফিত যদি চাও অঞ্চলটোক কিৰাহাদিয়া বুলি কোৱা হৈছে কিৰাতা লোকসকলৰ বসবাসৰ স্থান call the area of Kiratas এই যে আমি ডিসকাস কৰিলো কিৰাতা মানে ট্ৰাইবেল আৰু ঠিক আছে তো এইখিনি আমি ক্লাসিক্যাল গ্রিক বা ৰোমান সোর্সত অলপ সলপ পাও আমাৰ অসমৰ বিষয়ে ঠিক আছে তাৰ পিছত অৰ্থশাস্ত্ৰ মেনশনস লৌহিতিয়া interpreted as the ব্ৰহ্মপুত্ৰ অৰ্থশাস্ত্ৰ কোনে লিখিছিলে কমেন্টত জনাবচোন তাত লৌহিতিয়া মানে এই এৰিয়াটোক অসমৰ এৰিয়াটোক লোহিত মানে এই ব্ৰহ্মপুত্ৰ ঠিক আছে তাত উল্লেখ আছে তো ফার্স্ট এপিগ্রাফ রেফারেন্স অসমৰ বিষয়ে বা কামৰূপাৰ বিষয়ে ফার্স্ট এপিগ্রাফ রেফারেন্স কত পোৱা যায় তো সমুদ্ৰগুপ্তৰ যেটো এলাহাবাদ পিলার ইনস্ক্রিপশন আছিল
গুপ্তাসকলৰ যিজন ৰজা আছিলে সমুদ্ৰগুপ্ত তেওঁ যেটো এলাহাবাদত যেটো পিলাৰ এনেকুৱা গাড়ী ছিলে তাত তেওঁ লিখিছিলে কামৰূপা এণ্ড ডবকা কিংডমৰ বিষয়ে ঠিক আছে আৰু সেইটো তেওঁ কি বুলি কৈছিলে পাৰ্তয়ানতা নাৰপতি মানে ফ্ৰন্টিয়াৰ কিংডম ঠিক আছে ডবকা আৰু কামৰূপা ডাইনেষ্টিৰ বিষয়ে ফাৰ্স্ট আপোনাৰ যদি পিলাৰত চাও সমুদ্ৰগুপ্তৰ পিলাৰত উল্লেখ আছে এইটো মনত ৰাখিব ঠিক আছে মানে আমাৰ কামৰূপা আৰু ডবকা কিংডমৰ বিষয়ে সমুদ্ৰগুপ্তৰ পিলাৰত উল্লেখ আছে অৰ্থশাস্ত্ৰ বুক যিখন কৌটিল্যই লিখিছিলে মানে চাণক্যই লিখিছিলে বা বিষ্ণুগুপ্তে লিখিছিলে তাত আপোনাৰ কামৰূপাখনক এজ এ লৌহিত্য নামেৰে কি কৰা হৈছে মেনশন কৰা হৈছে ঠিক আছে তো হিউৱেন সাং যিজন 7th সেঞ্চুৰীত আপোনাৰ যেতিয়া পুষ্যৱতী ডাইনেষ্টি ৰুল কৰি আছিল কিং হৰ্ষবৰ্ধনে তেতিয়া কত আহিছিল মগধত আহিছিল ঠিক আছে সেই সময়ত হিউৱেন সাং অসমলৈ আহিছিল আৰু হি ভিজিটেড কামৰূপা আৰু সেই সময়ত কামৰূপাৰ ৰজা আছিল ভাস্কৰ বৰ্মন ঠিক আছে আৰু কামৰূপাৰ যিখন বুক আছে দ্যাট ইজ সিইউকি তাতেও সৰি হিউৱেন সাঙৰ যিখন বুক আছে সিইউকি তাতেও কামৰূপাৰ বিষয়ে উল্লেখ কৰিছে ঠিক আছে ইনস্ক্ৰিপশন ফ্ৰিকুৱেন্টলি ইউজ প্ৰাগজ্যোতিষা ইনষ্টেড অফ কামৰূপা ঠিক আছে তো এতিয়া ডাইনেষ্টিজ এণ্ড পলিটিক্যাল হিষ্টৰী যদি আমি চাও তেতিয়া হলে এই কামৰূপা ডাইনেষ্টি যেটো আমি দেখিলো বা যত আপোনাৰ মেইনলি ৰুলাৰ সকলে তিনটা ডাইনেষ্টি মেইনলি ৰুল কৰিছিল ঠিক আছে from 4th century to 12th century this dynasty our first one is Burman dynasty second one is Melecha ঠিক আছে Melecha ৰাজবংশ Melecha dynasty and third one is যেটো আপোনাৰ 7th পৰা 9th century লৈকে ৰুল কৰিছিল ঠিক আছে আৰু third one is Pala dynasty যেটো 9th century পৰা আপোনাৰ 1140 লৈকে ৰুল কৰিছিল সবৰ ফাৰ্স্টত বৰ্মন ডাইনেষ্টি কামৰূপা কিংডমত ৰুল কৰিছিল তাৰ পিছত আপোনাৰ Melecha dynasty তাৰ পিছত আপোনাৰ পাল ডাইনেষ্টি মানে বৰ্মন বংশ ৰাজবংশ Melecha ৰাজবংশ আৰু পাল ৰাজবংশ ঠিক আছে এই তিনটা বংশই কি কৰিছিল এই আমাৰ কামৰূপাৰ যেটো কিংডম তাত কি কৰিছিল ৰুল কৰিছিল তো ফাৰ্স্ট ডাইনেষ্টি আমি ডিসকাস কৰিম দ্যাট ইজ বৰ্মন ডাইনেষ্টি ঠিক আছে আৰু তাৰ পিছত পাল বংশৰ পিছত আপোনাৰ আহোম সকলে ৰুল কৰিছিল তাৰ পৰা কি হয় মেডিভেল হিষ্ট্ৰী ষ্টাৰ্ট হয় ঠিক আছে অল ডাইনেষ্টিজ ক্লেইম ডিসেন্ডেন্ট ফ্ৰম নাৰকা আৰু এই তিনিটা ডাইনেষ্টিয়ে হিহতৰ পূৰ্বপুৰুষ নাৰকা বুলি কি কৰে তেওঁলোকে দাবী কৰে এ মাইথোলজিক্যাল কিং আছিল নাৰকাসুৰ ঠিক আছে তাৰ পিছত ডবকা was absorbed by Kamrupa in the 5th century CE ঠিক আছে তো সেই সময় যদি আমি চাও তো this is the map of Kamrupa kingdom kingdomৰ map এইটো আছিল ঠিক আছে ধৰিলো আৰু কিন্তু ইয়াতে এখন কিংডম আছিল that is ডবকা কিংডম প্ৰেজেন্টে ডবকা এখন জায়গা আছে আপোনাৰ হুজাই ডিস্ট্ৰিক্টত তো সেই ডবকা কিংডমও আছিল কামৰূপা কিংডমৰ লগত কিন্তু আলটিমেটলি আপোনাৰ 5th century কি কৰিলে এই কামৰূপা কিংডমে কি কৰিলে ডবকাকো এনেক্স কৰি দিলে ভিতৰত খুমাই ললে আৰু হেতু মনত ৰাখিব ঠিক আছে তো সাম ৰুলাৰ ওয়ার ইলেক্টেড কিছুমান ৰুলাৰ ইলেকশন কৰি তাত বনোৱা হৈছিল যেনেকুৱা ব্ৰহ্মপালা when no heir was available যেতিয়া ৰজাৰ পিছত কোনো আপোনাৰ ৰজাৰ লৰা নাছিলে তেতিয়া ইলেকশন কৰি বনোৱা হৈছিল the kingdom expanded from a frontier state into a dominant power আৰু প্ৰথমে এটা ষ্টেট আছিল কিন্তু তাৰ পিছত লাহে লাহে এটা ইন্ডিপেন্ডেন্ট পাৱাৰ হৈ সেই সময়ত আছিল ঠিক আছে তো ফার্স্ট ডাইনেষ্টি অফ দ্য কামৰূপা কিংডম দ্যাট ইজ ভাৰ্মান ডাইনেষ্টি ঠিক আছে তো ভাৰ্মান ডাইনেষ্টি ফার্স্ট আপোনাৰ কি আছিল ডাইনেষ্টি আছিল অফ কামৰূপা ঠিক আছে তো ইয়াতে আপোনাৰ এই ইয়াতে ৰুল কৰিছিল বৰ্মন ডাইনেষ্টিয়ে ঠিক আছে তো বৰ্মন ৰাজবংশ তো বৰ্মন ডাইনেষ্টি was the first historical documented ruling houses of the ancient kingdom of Kamrupa তাৰ আগৰ যিখিনি আমি ৰুলাৰ দেখিছিল they are not documented they are mythological ঠিক আছে হিহতৰ বিষয়ে জাস্ট আপোনাৰ স্টোৰীত উল্লেখ আছে কোনো ডকুমেন্টেড নহয় কিন্তু ফার্স্ট ডকুমেন্টেড ডাইনেষ্টি ইজ ইন রুলড ইন আসাম অর ইন কামরূপা that is Burman dynasty ঠিক আছে আর Burman dynasty which largely corresponds to modern day Assam and adjoining areas অসমৰ আশেপাশে থকা এৰিয়াখিনি তেওঁলোকে কি কৰিছিল ৰুল কৰিছিল ঠিক আছে ফ্লৰিশ বিটুইন 4th and 7th century ঠিক আছে 4th century পৰা 7th century বিহৰ কি হৈছিল এটো ফ্লৰিশ হৈছিল ঠিক আছে আৰু বৰ্মন ৰুলাৰ সকল গ্ৰেজুৱেলি লাহে লাহে কি কৰিছিল এটা সৰু ষ্টেটৰ পৰা লাহে লাহে কি হৈছিল এটা ডাঙৰ পাৱাৰলৈকে ইষ্টাৰ্ণ ইণ্ডিয়াত কি হৈছিল তেওঁলোক পৰিগণিত হৈছিল ঠিক আছে তো the dynasty is political and cultural activities are known through inscription Chinese travel account and later chronicles তো আমি সেই ডাইনেষ্টিৰ বিষয়ে যিখিনি ইনস্ক্ৰিপশন আছে তাত গম পাও বা চাইনিজ ট্ৰেভেলাৰ হিউৱেন সাং আছিল তেওঁৰ যিখন বুক আছে সিউকি তাত আমি গম পাও ঠিক আছে আৰু এই ৰাজবংশ অসমৰ পৰৱৰ্তী কালৰ ৰজা সকলৰ বাবে প্ৰশাসনিক আৰু ৰাজনৈতিক আধাৰ স্থাপন কৰিছিল বাকি যিসকল মেলেচ্ছা বা পালা সকলে যেনেকৈ ৰুল কৰিছিল
সেইটো মেইন ইন দ্য লাইন অফ বাৰ্মান ডাইনেষ্টি বাৰ্মান ডাইনেষ্টিয়ে যেনেকুৱা ৰুল কৰিছিল ঠিক তেনেদৰে সিহঁতে পিছৰ যিসকল ৰজা আছিলে বা ৰাজবংশ আছিলে সিহঁতে এই হিচাপত কি কৰিছিলে ৰুল কৰিছিলে ঠিক আছে তো ফাৰ্ষ্ট বাৰ্মান ডাইনেষ্টি অফ কামৰূপা তো বাৰ্মান ডাইনেষ্টিৰ ফাউণ্ডাৰ কোন আছিল কোনে এই ডাইনেষ্টিটো ফাউণ্ড কৰিছিলে তো ফাৰ্ষ্ট ওৱান ইজ দ্যাট ইজ পুষ্য বাৰ্মান তো 350 BC ৰ পৰা সৰি AD ৰ পৰা 370 AD বা CE ৰ পৰা তেওঁ কি কৰিছিল ৰুল কৰিছিল তো ফাউণ্ডাৰ অফ দা বাৰ্মান ডাইনেষ্টি ইজ পুষ্য বাৰ্মান ঠিক আছে পুষ্য বাৰ্মান ভেৰি ইম্পৰ্টেন্ট আপোনাৰ এক্সামত আহে বাৰ্মান ডাইনেষ্টিৰ প্ৰতিষ্ঠাপক কোন দ্যাট ইজ আপোনাৰ পুষ্য বাৰ্মান ঠিক আছে বাৰ্মান ৰাজবংশৰ পুষ্য বাৰ্মানে প্ৰতিষ্ঠা কৰিছিল তেওঁ এই ৰাজবংশৰ প্ৰতিষ্ঠাপক বুলি গণ্য কৰা হয় দ্য বাৰ্মান ডাইনেষ্টি ৱাজ এষ্টাবলিছড বাই পুষ্য বাৰ্মান আৰু তেওঁ কি কৰা হয় এই বংশৰ প্ৰতিষ্ঠাপক বুলি জনা যায় ঠিক আছে হি ইমাৰ্জ ইন মিড 4th century ঠিক আছে around 350 আপোনাৰ AD ৰ আশেপাশে তেওঁ কি কৰিছিল ইমাৰ্জ হৈছিল আৰু তেওঁ এজন লোকেল কি আছিল আপোনাৰ হিচাপ প্ৰকট হৈছিল আৰু একাধিক সামৰিক অভিযান আৰু কূটনৈতিক মিত্ৰতাৰ জৰিয়তে লাহে লাহে নিজৰ শাসন সুদৃঢ় কৰিছিল ঠিক আছে হি ফেসড অপজিশন ফ্ৰম নাইবাৰিং ট্ৰাইবছ এণ্ড স্মল কিংডম আমি জানো সৰু সৰু স্মল কিংডম আছিল যেনেকুৱা ট্ৰাইবেল কিংডম আছিল তাৰ কি কৰিছিল তেওঁ আপোনাৰ প্ৰতিৰোধৰ সন্মুখীন হৈছিল ঠিক আছে কিন্তু তেওঁ সেইবিলাক নেউচি এটা ডাঙৰ এম্পায়াৰ কি কৰিছিল প্ৰতিষ্ঠা কৰিছিল his success in defending his territory and gaining recognition as a sovereign monarch is implied through later record তো তোৰ সেইখিনি যিখিনি আপোনাৰ সাকসেস স্টোৰী বা সফলতাৰ যিখিনি কাহিনী সেইখিনি পিছৰ যিখিনি লিপি আছে তাত উল্লেখ আছে ঠিক আছে আৰু তেওঁৰ শাসনকাল উত্তৰ ভাৰতৰ গুপ্ত সাম্ৰাজ্যৰ অধিপত্যৰ সৈতে মিল খায় ঠিক আছে গুপ্তা এম্পায়াৰ আমি যদি চাও নৰ্থ ইণ্ডিয়াত সেই সময়ত আপোনাৰ গুপ্তা এম্পায়াৰ আছিল ঠিক আছে আৰু সেই গুপ্তা এম্পায়াৰৰ যেটো ইন লাইন অফ ৰুলিং গুপ্তা এম্পায়াৰৰ যেনেকুৱা ৰুলিং আছিল তাৰ লগত মিল খায় মানে ইয়াতে আছিল আপোনাৰ কামৰূপা কিংডম আৰু ইয়াতে আছিল আপোনাৰ গুপ্তা নৰ্থ ইণ্ডিয়া ঠিক আছে আৰু সাউথ ইণ্ডিয়া সেই সময়ত কোন আছিল ইয়াতে ৱাকাটাকা ঠিক আছে ইয়াত আহি মডাৰ্ন হিষ্ট্ৰি সৰি এনশিয়েন্ট অসমৰ হিষ্ট্ৰিটো লিংক কৰিব লাগিব ঠিক আছে কামৰূপা ডাইনেষ্টি ৰুলিং হিয়াৰ প্ৰাগজ্যোতিষপুৰ ইজ দ্য ক্যাপিটেল গুপ্তা ইজ ৰুলিং হিয়াৰ প্ৰয়াগ ইজ দ্য ক্যাপিটেল ৱাকাটাকা ৰুলিং ফ্ৰম সাউথ ঠিক আছে তো এই গুপ্তা সকলৰ লগতে কি আছিল এই এম্পায়াৰটো ইয়াতে আমাৰ ইষ্টাৰ্ণ ইণ্ডিয়াত বা নৰ্থ ইষ্টত আছিল আৰু তাত কি কৰিছিল সিহঁতে উত্তৰ ভাৰতৰ গুপ্ত সাম্ৰাজ্যৰ অধিপত্যৰ সৈতে মিল খায় ঠিক আছে হেতু মনত ৰাখিব It is likely that Pushya Burman was initially a subordinate or feudatory of Gupta. তো কোৱা হয় যে সাগে এই গুপ্তৰ আন্ডাৰতে এই আপোনাৰ অসমখন আছিল বা অসমৰ এই পাৰ্টটো আছিল আৰু পুষ্য বৰ্মনে গুপ্তাৰ আন্ডাৰত কাম কৰি আছিল ঠিক আছে কোৱা হয় যে সম্ভৱত পুষ্য বৰ্মন আৰম্ভণিতে গুপ্ত সাম্ৰাজ্যৰ এখন অধীনস্থ বা সামন্ত শাসক আছিল কিন্তু পিছত কি হল তেওঁ পূৰ্ব ভাৰতৰ গুপ্তা সকলৰ প্ৰভাৱ দুৰ্বল হোৱাৰ কাৰণে কাৰণ গুপ্তা সকলৰ সময়ত কি হৈছিল বাৰ হুনা সকলে আক্ৰমণ কৰিছিল ঠিক আছে ধৰি লোৱা যেতিয়া গুপ্তা সকল পিকত আছিল ঠিক আছে কোৱা হয় মানে এটো ডাইৰেক্ট কোনো এভিডেন্স নাই যেতিয়া গুপ্তা সকল পিকত আছিল মানে বহুত বেছি পাৱাৰফুল আছিল ঠিক আছে তেওঁলোকে এই পুৰা এৰিয়াটোত কি কৰিছিল ৰুল কৰিছিল ঠিক আছে একদম কামৰূপা লৈকে আৰু এইটো এটা কামৰূপা কি আছিল কিহতৰ আন্ডাৰত এটা প্ৰভিন্স আছিল আৰু তাত এজ এ আপোনাৰ কাম কৰি আছিল পুষ্য বৰ্মনে ঠিক আছে কিন্তু লাহে লাহে কি হয় পুষ্য বৰ্মনে গুপ্তাৰ আন্ডাৰত এই এৰিয়াটোত এজ এ গভৰ্ণৰ আছিল বা হেড অফ দা ষ্টেট আছিল কিবা এটা আছিল আৰু সৰু প্ৰান্তৰ আৰু ইয়াতে গুপ্তা সকল আছিল কিন্তু গুপ্তা সকলৰ সময়ত এই ফালৰ পৰা সেন্ট্ৰেল এছিয়াৰ পৰা কি হৈছিল হুনা এটা ট্ৰাইব সেন্ট্ৰেল এছিয়ান ট্ৰাইব হুনা সকলে বহুত বেছি কি কৰিছিল আক্ৰমণ কৰিছিল যাৰ কাৰণে সিহঁতৰ এম্পায়াৰটো সিহঁতে কনসলিডেট কৰি পেলাইছিল আৰু ইয়াতে তেওঁ পুষ্য বৰ্মনে সেই সুযোগটো পাই কি কৰিছিল নিজকে কনসলিডেট কৰি ইয়াতে পাৱাৰফুল কৰি তুলিছিল ঠিক আছে ইজ দ্যাট ক্লিয়াৰ আৰু পাৱাৰফুল কৰি তোলাৰ পিছত তেওঁ ইয়াতে এটা সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল লাহে লাহে এণ্ড দ্যাট ইজ বৰ্মন ডাইনেষ্টি ঠিক আছে তো সমুদ্ৰ বৰ্মন ঠিক আছে তো গুপ্তা পুষ্য বৰ্মনৰ পিছৰ ৰজা পুষ্য বৰ্মনৰ পিছত তেওঁৰ পুত্ৰ সমুদ্ৰ বৰ্মন সোৱা সমুদ্ৰ বৰ্মন কিন্তু দুজন আছে বা সমুদ্ৰ বৰ্মন এজন আপোনাৰ গুপ্তাৰ সমুদ্ৰ বৰ্মন গুপ্তাৰ যদি আমি গুপ্তা ডাইনেষ্টি যেটো নৰ্থ ইণ্ডিয়াৰ হেতুৰ যদি আমি ৰুলাৰ চাও দ্যাট ইজ ফাউণ্ডাৰ ইজ শ্ৰীগুপ্তা আৰু শ্ৰীগুপ্তাৰ পিছত তেওঁৰ লৰা আছিল ঘটোৎকচুত আৰু ঘটোৎকচুতৰ বহুত বছৰ পিছত কি হৈছিল গুপ্তা সাম্ৰাজ্যৰ কি হৈছিল আপোনাৰ ষ্ট্ৰং হৈছিল আৰু সেই সময়ত মেইনলি আপোনাৰ CSC KS যিসকল ৰজা আছিল
চন্দ্ৰগুপ্ত 1 সমুদ্ৰগুপ্ত চন্দ্ৰগুপ্ত 2 তাৰপিছত কুমাৰগুপ্ত আৰু স্কন্দগুপ্ত এই ৰজাসকলে কি কৰিছিল মেইনলি গুপ্তা এম্পায়াৰটোক বহুত বেছি এক্সপান্ড কৰিছিল বা গুপ্তা এম্পায়াৰক এজ এ গোল্ডেন এম্পায়াৰ বা গোল্ডেন এজ বুলি আপোনাৰ নৰ্থ ইণ্ডিয়া পৰিগণিত কৰিছিল আৰু সেই সময়ত ইয়াতে এজন ৰজা আছিল গুপ্তাৰ দ্যাট ইজ সমুদ্ৰগুপ্ত সেই সমুদ্ৰগুপ্তৰ নামটো কি কৰিছিল পুষ্যবৰ্মনে কি কৰিছিল আপোনাৰ সমুদ্ৰ বৰ্মন হিচাপে কি কৰিছিল সেই নামটো তেওঁ লৰাৰ নাম দিছিলে আৰু সেই সমুদ্ৰ বৰ্মনে আফটাৰ দ্য পুষ্যবৰ্মন কি কৰিছিল আপোনাৰ কামৰূপ ডাইনেষ্টিত ৰুল কৰিছিল ঠিক আছে তো পুষ্যবৰ্মন was succeeded by his son Samudra named in honor of the Gupta emperor Samudragupta ঠিক আছে আৰু সেইটোৱে এটা বুজায় যে গুপ্তা সকলৰ লগত কি লিংক আছিল কালচাৰেল পলিটিক্যাল লিংক আছিল কাৰ কামৰূপা ডাইনেষ্টিৰ ঠিক আছে কাৰোবাৰ কিবা ডাউট আছে নেকি তাৰ আগতে কি আছিল 350 ৰ আগত আমি ডিসকাস কৰিছিল লাষ্ট ক্লাছত ঠিক আছে নৰকাসুৰ তাৰ পিছত আপোনাৰ বিস্মিকা তাৰ পিছত আপোনাৰ বানাসুৰা ট্ৰেডিশনাল ৰুলাৰ সকলে ৰুল কৰিছিল ঠিক আছে তাৰ আগতে আমি যোৱাকালি যেটো লেকচাৰ 2 হৈছে তাত আমি ডিসকাস কৰিছিল কাৰোবাৰ কিবা ডাউট আছে নেকি তাৰ পিছত যদি আমি চাও হি এক্সটেন্ডেড কামৰূপৰ পলিটিক্যাল ইনফ্লুয়েন্স ঠিক আছে তো কামৰূপৰ ৰাজনৈতিক প্ৰভাৱ বিস্তাৰ কৰিছিল ফলস্বৰূপে তেওঁ এজন প্ৰধান শাসক বা অধিপতি হিচাপে স্বীকৃতি পাইছিল মানে আৰু ডাঙৰ কৰিছিল ঠিক আছে পুষ্যবৰ্মনৰ পিছত এম্পায়াৰটো আৰু ডাঙৰ কৰিছিল ঠিক আছে তেওঁৰ শাসনকালত বৰ্মনসকলৰ শক্তি বৃদ্ধি পাইছিল আৰু পূৰ্ব সীমান্ত অঞ্চলত গুপ্ত সাম্ৰাজ্যৰ প্ৰভাৱ হ্ৰাস হোৱাৰ প্ৰতিফলন হয় মানে এই পিছফালে যেটো ইষ্টাৰ্ণ সাইড তাত কি হয় গুপ্তাসকলৰ আপোনাৰ এই প্ৰভাৱটো কম হোৱা দেখা যায় ঠিক আছে আৰু সমুদ্ৰগুপ্ত Burman's region marked the beginning of territorial integration, which laid the groundwork for further expansion by his successor. আৰু সেই সমুদ্ৰগুপ্ত বৰ্মনৰ সময়ত কি হৈছিল আপোনাৰ টেৰিটৰি এক্সপান্ড হৈছিল ঠিক আছে ফাৰ্স্টত পুষ্যবৰ্মনে সৰু এটা জায়গাৰ পৰা ষ্টাৰ্ট কৰিছিল আৰু সমুদ্ৰবৰ্মনে সেইটো কি কৰিছিল আৰু ডাঙৰ কৰিছিল ঠিক আছে তো ইষ্টাৰ্ণ এক্সপানশন এণ্ড ষ্ট্ৰেটেজিক ইন্টিগ্ৰেশন তো তাৰ পিছত আফটাৰ দা সমুদ্ৰবৰ্মনৰ পিছত নেক্সট ৰজা হয় দ্যাট ইজ কল্যাণ বৰ্মন ঠিক আছে আৰু কল্যাণ বৰ্মন কি আছিল এজন ৰজা আছিল তো কল্যাণ বৰ্মন যদি আমি চাও কি কৰিছিল মেইনলি পূবৰ ফালে কি কৰিছিল বিস্তাৰ কৰিছিল কল্যাণ বৰ্মন ইজ ক্ৰেডিটেড উইথ সিগনিফিকেন্ট ইষ্টৱাৰ্ড এক্সপানশন অফ দা বাৰ্মান টেৰিটৰি ঠিক আছে পিছফালে কি কৰিছিল এক্সপান্ড কৰিছিল বৰ্তমানৰ তেওঁ মধ্য অসমৰ ওচৰৰ ৰাজ্য দবাক ঠিক আছে দবকা যেটো নগাঁৱৰ ওচৰত আছে দবকাৰ পৰা মুৰগড় কিমান কিলোমিটাৰ হ'ব 15 কিলোমিটাৰ হ'ব ঠিক আছে তাতে দবকাৰ কি কৰিছিল তেওঁ এই ৰাজ্যত অন্তৰ্ভুক্ত কৰি লৈছিল তো দবকা সেই আপোনাৰ ইষ্টাৰ্ণ আসামত মেইনলি ৰুল কৰি আছিল দবকা ইজ দা ক্যাপিটাল কিন্তু তেওঁ কি কৰিছিল এইটো আপোনাৰ এই দবকা কিংডম যেটো আছিল দবকা সেইটো কামৰূপৰ ভিতৰত কি কৰি লৈছিল এনেক্স কৰি লৈছিল ঠিক আছে পসিবলি দা মডাৰ্ন নগাঁও ডিস্ট্ৰিক্ট নহয় এতিয়া হুজাই ডিস্ট্ৰিক্ট হল নগাঁও ডিস্ট্ৰিক্টৰ পৰা কাট আউট কৰি সেইটো কি কৰিছিল এনেক্স কৰি লৈছিল ঠিক আছে তো আমি দেখো যে সমুদ্ৰগুপ্তৰ যেটো এলাহাবাদ পিলাৰ আছে তাত আপোনাৰ কামৰূপা আৰু দবকাৰ বিষয় উল্লেখ আছে আৰু আলটিমেটলি পিছত দবকাক কি কৰে কামৰূপাই এনেক্স কৰি লয় ঠিক আছে ঠিক আছে তো নেক্সট যিজন ৰজা দ্যাট ইজ মহেন্দ্ৰ বৰ্মন তো মহেন্দ্ৰ বৰ্মন 470 পৰা 494 ডেট ইজ নট সো ইম্পৰ্টেন্ট ঠিক আছে কি হৈছিল ৰজা হৈছিল তো মহেন্দ্ৰ বৰ্মন কন্টিনিউড দা পলিসি অফ মিলিটাৰী কেম্পেইন টুৱাৰ্ডছ ইষ্ট আৰু তেওঁ কি কৰিছিল এম্পায়াৰটো একদম তিল সদিয়ালৈকে আৰু এক্সপান্ড কৰিছিল ঠিক আছে দবকা তাৰ পিছত আৰু আপাৰ অসম লৈকে মানে একদম আপোনাৰ তিনসুকিয়া ডিব্ৰুগড় লৈকে তেওঁ কি কৰিছিল এই সীমাটো ইনক্ৰিজ কৰিছিল ঠিক আছে আৰু সেইটোৱে কি কৰিছিল হিহতক মিনাৰেল ফৰেষ্ট যিখিনি ৰিসোৰ্স আছে ইষ্টাৰ্ণ হিলত মেইনলি আমাৰ আপাৰ অসমত সেইখিনি এক্সেস দিছিল ঠিক আছে আৰু সেই এক্সেস পাই আৰু বেছি হিহত কি হৈছিল গ্ৰো হৈছিল তাৰ পিছত নেক্সট দ্যাট ইজ নাৰায়ণ বৰ্মন and Bhuti Burman ঠিক আছে তো নারায়ণ বর্মন আৰু তেওঁৰ পুত্ৰ ভূতি বৰ্মনৰ শাসনকালত ৰাজকীয় সাৰ্বভৌমত্ব প্ৰতীকী ৰূপে প্ৰদৰ্শনৰ বাবে গুৰুত্বপূৰ্ণ আছিল ঠিক আছে ৰয়েল সভাৰেনিটি মানে হিহতে আৰু ৰাজকীয় যিবিলাক আপোনাৰ আছে সেইখিনি হিহতে কি কৰিছিল এনজয় কৰিছিল ঠিক আছে বট ৰুলাৰ পাৰফৰ্মড দা আশ্বমেধা য়াগে ঠিক আছে আশ্বমেধা য়াগে কি আশ্বমেধা এটা স্যাক্রিফাইস আছিল আমি দেখিছিলো কিন্তু বেদিক পিৰিয়ডত মেইনলি বেদিক পিৰিয়ডৰ পিছত স্টাৰ্ট হৈছিল ঠিক আছে লেটাৰ বেদিক পিৰিয়ডত আশ্বমেধাত কি হয় ধৰিলো ইয়াতে এটা এম্পায়াৰ আছে
তো এই এম্পায়াৰৰ ৰজাজনে কিংগে কি কৰিব এটা ঘোঁৰা হৰ্স আশ্বা মানে কি হৰ্স কি কৰিব এৰি দিব ঠিক আছে আৰু হৰ্সটো যদি যায় ধৰিলে এইটো নেক্সট এম্পায়াৰ আছে ইয়াৰ যদি কিংগে সেইটো নদৰে ঘোঁৰাটো যদি নৰখায় ঠিক আছে তেতিয়াহলে কি হ'ব এই এম্পায়াৰটো ইয়াৰ ভিতৰত এনেক্স হৈ যাব ঠিক আছে যদি এটা নেক্সট এম্পায়াৰ ধৰিলে ইয়াতে আছে যদি এইটো ঘোঁৰাটো ধৰি লয় হৰ্সটো ৰাখি দিয়ে তেতিয়াহলে কি হ'ব ইয়াৰ লগত ফাইট হ'ব আৰু যদি ফাইট হয় যিজন জিকিব সেইজন এই পুৰা এম্পায়াৰটো পাব দ্যাট ইজ কল্ড আশ্বমেধা ইয়াগে এইবিলাক মেইনলি নৰ্থ ইণ্ডিয়াৰ কি আছিল আপোনাৰ এই ৰিচুৱেলছ আছিল সেইখিনি আমাৰ কামৰূপা ৰজাসকলে দ্যাট ইজ মেইনলি আপোনাৰ নাৰায়ণ বৰ্মন আৰু বুতি বৰ্মনে কি কৰিছিল পাৰফৰ্ম কৰিছিল ঠিক আছে এন এনশিয়েন্ট ভেদিক ৰিচুৱেল সিগনিফাইং ইম্পেৰিয়েল পাৱাৰ ঠিক আছে সেইটো মনত ৰাখিব দ্যাট ইজ কল্ড আশ্বমেধা ইয়াগে The Nidhanpur copper plate inscription issued by later Vaskar Burman credits Bhuti Burman with expanding the kingdom into the Chandrapuri Vishya identified with the present day Sylhet in Bangladesh. ঠিক আছে তো যদি আমি চাও বর্তমানৰ সিলেট ঠিক আছে এই সিলেট ইয়াতে আছে সিলেট বর্তমান ঠিক আছে তো যেটো নিদানপুৰ আপোনাৰ সিলেটতে আছে তাত কপাৰ প্লেট পোৱা গৈছিল আৰু সেই কপাৰ প্লেটত উল্লেখ আছে যে সেই বুতি বৰ্মনে কিন্তু সেইটো লিখিছিলে আপোনাৰ কোনে ভাস্কৰ বৰ্মনে নিদানপুৰ কপাৰ প্লেটটো কোনে লিখিছিলে ভাস্কৰ বৰ্মনে বা লিখাইছিলে ঠিক আছে সেই কপাৰ প্লেটত উল্লেখ আছে যে ইন দ্য টাইম অফ বুতি বৰ্মন এই কামৰূপা এম্পায়াৰ আপোনাৰ আপ টু সিলেট লৈকে কি হৈছিল এক্সপান্ড হৈছিল অলৰেডি আমি দেখিলো যে ইফালে ইয়াৰ পৰা স্টাৰ্ট হৈছিল তাৰ পিছত এই ডবকা এনেক্স কৰিছিল তাৰ পিছত আপাৰ অসম এনেক্স কৰিছিল কিন্তু লাষ্টলি আপোনাৰ এই সিলেট পাৰ্টটো কি কৰিছিল হিয়তে এনেক্স কৰিছিল ঠিক আছে present day Sylhet in Bangladesh আৰু এইটো কত উল্লেখ আছে নিদানপুৰ কপাৰ প্লেট ইনস্ক্ৰিপশন আৰু সেইটো ইনস্ক্ৰিপশন কোনে বনাইছিলে ভাস্কৰ বৰ্মন তাৰ পিছত ৰজা হৈছিল কিন্তু ভাস্কৰ বৰ্মনে তেওঁৰ ফৰফাদাৰৰ এই যেটো এক্সপানশন সেইটো এই কপাৰ প্লেটত কি কৰিছিল লিখিছিল ঠিক আছে তো this record imply a strategic absorption of culturally and economically vital areas contributing to administrative integration ঠিক আছে তো বুতি বৰ্মনৰ সময়ছোৱাত apex of early Burman expansion to sobotke beshi area hoy but was also the beginning of geopolitical tension with western power to lahe lahe apuna western jikhini power ase sekhini lohot lahe fight start hoy jene ko apunar jijon gowdar king asile apunar tar logot fight hoisile Bhaskar Burmanor sekhini ami olop pisot discuss korim thik ase to tar pisot apunar Yashodraman invasion to Yashodraman ejon ruler asile western thik ase kor roja asile আপোনাৰ মালৱা আপোনাৰ মালৱাৰ ৰজা আছিল মেইনলি ঠিক আছে মধ্য প্ৰদেশত যশোধৰা বৰ্মনে কি কৰিছিল আহি অসম আক্ৰমণ কৰিছিল ঠিক আছে মধ্য ভাৰতৰ মালৱাৰ শক্তিশালী শাসক যশোধৰা বৰ্মনে কি কৰিছিল সেই বুতি বৰ্মনৰ সময়ত কি কৰিছিল আহি অসমত আক্ৰমণ কৰিছিল ঠিক আছে আৰু এটো মনত ৰাখিব যশোধৰা বৰ্মনস মিলিটাৰী কেম্পেইন এক্সটেন্ডেড as far as northern and eastern India ঠিক আছে the effect of this invasion of Kamrupa is not clearly recorded hetur bihoy iman key effect hoisil but it may have caused temporarily instability or loss of prestige ঠিক আছে মানে ইয়াৰ যেজন ৰজা আছিল মালৱা ইজ ইন মধ্য প্ৰদেশ তাৰ ৰজা আছিল যশোধৰা ঠিক আছে সেই যশোধৰা কি কৰিছিল কি এনে ইয়াৰ পৰা স্টাৰ্ট কৰিছিল ইফালে গৈছিল এই এৰিয়া এক্সপান্ড কৰিছিল লাহে লাহে ইয়াত আহি কি কৰিছিল আপোনাৰ ফাইট কৰিছিল কাৰ লগত কামৰূপাৰ ৰজাসকলৰ লগত ঠিক আছে তাৰ ভিতৰত আপোনাৰ স্থিতা বৰ্মন ঠিক আছে তো স্থিতা বৰ্মন যেতিয়া ৰজা হয় 560 to 599 তো following this period স্থিতা বৰ্মন a grandson of বুতি বৰ্মন কি আছিল grandson আছিল ঠিক আছে পাৱাৰ হয় আৰু he secured victorious over the Gowda kingdom of Karna Subarna তো Karna Subarna বা গৌড়া প্ৰেজেন্ট ডে ওয়েস্ট বেঙ্গলৰ মুৰ্শিদাবাদ হেতু আছিল গৌড়া কিংডম মানে ওয়েস্ট বেঙ্গলৰ এটা কিংডম বেঙ্গলৰ তাৰ ক্যাপিটাল আছে Karna Subarna প্ৰেজেন্ট ডে মুৰ্শিদাবাদ হেতু আগৰ নাম Karna Subarna আছিল সেই Karna Subarna কি কৰিছিল এটাক কৰি সেই Karna Subarna কি কৰিছিল এনেক্স কৰিছিল বা জিকিছিল কোনে দ্যাট ইজ স্থিতা বৰ্মন ঠিক আছে গৌড়া প্ৰেজেন্ট ডে বেঙ্গলত আছে ঠিক আছে আৰু হি পারফর্ম টু আশ্বমেধা স্যাক্রিফাইস ঠিক আছে আৰু কি কৰিছিল আশ্বমেধা স্যাক্রিফাইস কৰিছিল ঠিক আছে দিস পিরিয়ড মার্ক দ্য রিসার্জেন্স অফ বার্মান অথরিটি আফটার আর্লিয়ার ডিসরাপশন তো সেই যেটো আপোনাৰ যশোধৰাই ডিসরাপশন কৰিছিল তাৰ পিছত কি কৰিছিল স্থিতা বৰ্মনে এগেইন হি গ্লোরি টু কি আনিছিল লৈ আনিছিল ঠিক আছে তাৰ পিছত আপোনাৰ সুস্থিতা বৰ্মন ঠিক আছে তো সুস্থিতা বৰ্মন কি আছিল স্থিতা বৰ্মনৰ পিছত ৰজা হৈছিল ঠিক আছে আৰু হি ফেস অ্যাটাক ফ্রম মহাসেনগুপ্তা অফ ইষ্ট মালৱা তো মহাসেনগুপ্তা এগেইন আহি কি কৰিছিল অ্যাটাক কৰিছিল এ রাইভেল অফ কামরূপাস ট্রেডিশনাল এলাইজ দা মৌখাৰিজ ঠিক আছে আৰু
মখাৰীসকলৰ কি আছিলে মখাৰী পিছত আমি ডিসকাস কৰিম ঠিক আছে the Kamrupa kingdom was drawn into a regional struggle involving three major powers তো মেইনলি মখাৰী নর্থ ইন্ডিয়া গৌড়া কিংডম বেঙ্গল আৰু মালৱা ৰুলাৰ ঠিক আছে যদি আমি চাও ইয়াতে তো ইয়াতে মখাৰী সকল আছিলে ঠিক আছে এই মখাৰী সকল তাৰপিছত এই গৌড়া সকল আৰু এই যেটো মালৱা সকলৰ কি আছিলে থ্ৰেট আছিলে ঠিক আছে তিনিটা পাৰ্টিয়ে থ্ৰেট দিছিলে কাক কামৰূপা ডাইনেষ্টিক ঠিক আছে মালৱা ৰুলাৰ্স অফ সেন্ট্ৰেল ইন্ডিয়া মানে মধ্য প্ৰদেশৰ এটো হল বেঙ্গলৰ আৰু এটো হল নর্থ ইন্ডিয়াৰ ঠিক আছে আৰু কিন্তু আলটিমেটলি এই মখাৰী সকলক এনেক্স কৰি লৈছিলে আপোনাৰ কোনে ভাস্কৰ বৰ্মনে ঠিক আছে এইখিনি অলপ পিছত ডিসকাস কৰিম ডিউৰিং ওয়ান সাচ ইনভিজন সুস্থিতা বৰ্মনৰ মৃত্যু হয় আৰু and his son সুপ্ৰতিষ্ঠিতা বৰ্মন and ভাস্কৰ বৰ্মন were captured by the Gowda king and taken to 𝒘ৰ্ণসুবৰ্ণ তো আমি দেখিছিলো যে স্থিতা বৰ্মন ঠিক আছে দ্যাট ইজ স্থিতা বৰ্মন তেও কি কৰিছিল গৌড়াক ফাইট কৰি হেৰুৱাইছিলে ঠিক আছে গৌড়া ইজ হিয়াৰ ঠিক আছে গৌড়া ইয়াতে গৌড়া কিং আছিলে ইয়াতে গৌড়া আছিলে আৰু ইয়াতে আছিলে কামৰূপা তো এবাৰ কি কৰিছিলে স্থিতা বৰ্মনে গৌড়াক হেৰাইছিলে কিন্তু পিছত এগেইন গৌড়া সকলে যেতিয়া হি এটাক কৰিছিলে ইন কামৰূপা ঠিক আছে তো তেতিয়া কি কৰিছিলে সুস্থিতা বৰ্মন ৰজা আছিলে স্থিতা বৰ্মনৰ পিছৰ সুস্থিতা বৰ্মন আৰু সুস্থিতা বৰ্মনৰ মৃত্যু হৈছিল সুস্থিতা বৰ্মনৰ দুজন লৰা সুপ্ৰতিষ্ঠিতা বৰ্মন এণ্ড ভাস্কৰ বৰ্মন যিজন আমাৰ গ্ৰেট ৰজা হয় পিছত সেই দুজনৰ কি কৰিছিল এৰেষ্ট কৰি বা ক্যাপচাৰ কৰি এই গৌড়াৰ ক্যাপিটেল 𝒘ৰ্ণসুবৰ্ণলৈ লৈ গুছি গৈছিল ঠিক আছে তাৰ পিছত কিহত উলাই আহিছিল ইয়াৰ পৰা আহি ভাস্কৰ বৰ্মনে কি কৰিছিল এগেইন উইথ দা হেল্প অফ নর্থ ইন্ডিয়ান রুলার দ্যাট ইজ আপোনাৰ কুমাৰ ভাস্কৰ বৰ্মনক কি কৰি হেল্প লৈ এলায়েন্স বনাই কি কৰিছিল ইয়াক কি কৰিছিল আপোনাৰ এগেইন পৰাস্ত কৰিছিল ঠিক আছে তো they were later released possibly after pleading alliance or forming a temporary চুক্তিৰ পাছত তেওঁলোকে কি কৰিছিল এৰি দিয়া হৈছিল ঠিক আছে তো সুপ্ৰতিষ্ঠিতা বৰ্মনে কম সময়ৰ কাৰণে ৰুল কৰে কিন্তু তাৰ পিছত তেওঁৰ মৃত্যু হয় উইদাউট এণ্ড হেয়াৰ কোনো লৰা ছোৱালী নাছিল সেই কাৰণে তেওঁৰ ব্ৰাদাৰ আছিলে দ্যাট ইজ ভাস্কৰ বৰ্মন আৰু ভাস্কৰ বৰ্মনে কি হয় আপোনাৰ ৰুল ষ্টাৰ্ট কৰে আৰু সেই সময়ত আপোনাৰ ভাস্কৰ বৰ্মনৰ সময়ত সবতকে বেছি হাইয়েস্ট পাৱাৰত যায় কামৰূপা ডাইনেষ্টি ঠিক আছে আমি ভাস্কৰ বৰ্মনৰ বিষয়ে অলপ ডিটেইলছত পঢ়িম ঠিক আছে কিবা ডাউট আছে নেকি কমেন্টত জনাব পাৰা কিবা ডাউট আছে নেকি অলপ ড্ৰিংক ব্ৰেক দি আছো পিছত ষ্টাৰ্ট কৰি আছো ভাস্কৰ বৰ্মন তো ভাস্কৰ বৰ্মন যেতিয়া ৰজা হয় কিয় ৰজা হৈছিল কাৰণ তেওঁৰ ব্ৰাদাৰ নিয়মতে কি হ'ব লাগে সুপ্ৰতিষ্ঠিতা বৰ্মনৰ লৰা হ'ব লাগে ৰজা কিন্তু সুপ্ৰতিষ্ঠিতা বৰ্মনৰ কোনো লৰা নাছিলে সেই কাৰণে সুপ্ৰতিষ্ঠিতা বৰ্মনৰ brother that is Bhaskar Burman become the next king ঠিক আছে আৰু ভাস্কৰ বৰ্মনৰ ফাদাৰ আছিলে that is সুস্থিতা বৰ্মন ঠিক আছে সুস্থিতা বৰ্মনৰ কি হৈছিল এই গৌড়াৰ লগত ফাইট কৰি কি হৈছিল মৃত্যু হৈছিল আৰু হিহতক সুপ্ৰতিষ্ঠিতা বৰ্মন আৰু ভাস্কৰ বৰ্মন দুইজন ব্ৰাদাৰক কি কৰিছিল গৌড়া সকলে ক্যাপচাৰ কৰি 𝒘ৰ্ণসুবৰ্ণত লৈ গৈছিল পিছত এটা ট্ৰেটি হৈ কি হৈছিল হিহত উলাই আহিছিল টু ইন দা কামৰূপা ঠিক আছে আৰু সেই যেটো আপোনাৰ প্ৰতিশোধ হেতু ভাস্কৰ বৰ্মনৰ মনত আছিল আৰু কি প্ৰতিশোধ লব বিচাৰিছিল কাৰ এগেইনষ্টত গৌড়াৰ এগেইনষ্টত ঠিক আছে তো যদি আমি চাও the region of Bhaskar Burmana marks one of the most glorious period in the history of ancient Assam আৰু এটো সবতকে আপোনাৰ গৌৰৱ উজ্জ্বলৰ সময় এটা ইতিহাসত পৰিগণিত হয় ঠিক আছে কাৰণ his rule starting from around 594 AD is celebrated as the time of political prominence and strategic alliance particularly with the larger political landscape of northern India ঠিক আছে তো the Kamrupar Purbarita an ancient Assam text যত reference the
commencement of a local era starting from the time Bhaskar Burman ascend the throne আৰু হেইটো কি বুলি কোৱা হয় ভাস্কৰাব্দ যেতিয়া ভাস্কৰ বৰ্মনে যেতিয়া থ্ৰোন এসেন্ড কৰিছিল তেতিয়া কি হয় এটো আপোনাৰ এপিএসসি কোৱেশ্চন আহিছিল তেতিয়াৰ পৰা কি হয় ভাস্কৰাব্দ স্টাৰ্ট হয় ভাস্কৰাব্দ যেটো আমি অসমৰ এটা ক্যালেন্ডার বুলি কও ভাস্কৰাব্দ ঠিক আছে তো 594 ৰ পৰা স্টাৰ্ট হয় 1 এতিয়া কিমান হ'ব হেতু জনাবচোন আপোনালোকে কমেন্টত ঠিক আছে তো যদি ভাস্কৰ বৰ্মন often referred as a কুমাৰ ৰাজা ঠিক আছে ইন চাইনিজ সোর্সেস তো ভাস্কৰ বৰ্মন কুমাৰ ৰাজা বুলি জনা যায় ঠিক আছে লাইকলি gained this title due to his early accession to the throne তো সৰু আছিল সৰু টকাৰ সময়তে তেওঁ যেতিয়া ৰজা হল তেতিয়া তেওঁ হেতু নামটো দিয়া হল ঠিক আছে মেইনলি আপোনাৰ তেওঁ ব্ৰহ্মচাৰ্য জীৱনশৈলীৰ বাবে তেওঁ হেতু লাভ কৰিছিল ঠিক আছে এই উপাধিয়ে তেওঁ কেৱল নিজৰ ৰাজ্যৰ ভিতৰতে নহয় বহি ৰাজ্যত তো এটা উচ্চ মৰ্যাদাপূৰ্ণ স্থান প্ৰতিষ্ঠিত কৰিছিল ঠিক আছে বাকি যিবিলাক এম্পায়াৰ আছিল তাতো তেওঁ কি কৰিছিল এটা উচ্চ মৰ্যাদা দিয়া হৈছিল ঠিক আছে তেওঁ কি কৰিছিল সেই সময়ত গুপ্তা সকলৰ পাৱাৰ শেষ হয় আৰু গুপ্তাৰ পাৱাৰৰ পিছত পুষ্যৱতী সকলে কি কৰে নৰ্থ ইণ্ডিয়াত ৰুল কৰে আৰু পুষ্যৱতীৰ যেতিয়া ৰজা হয় দ্যাট ইজ ভাস্কৰ বৰ্মন ঠিক আছে পুষ্যৱতী ডাইনেষ্টি আমি এনশিয়েন্ট হিষ্ট্ৰীত পঢ়িছো অলৰেডি তো পুষ্যৱতী সকলৰ ৰজা যেতিয়া আপোনাৰ হৰ্ষবৰ্ধন হয় আৰু এই সময়ত আপোনাৰ কামৰূপৰ ৰজা আছিল ভাস্কৰ বৰ্মন আৰু ইয়াতে আছিল গৌড়া ঠিক আছে গৌড়া কিংডম ইজ ইন মিডল ঠিক আছে আৰু ইয়াতে আছিল আপোনাৰ দ্যাট ইজ হৰ্ষাৰ ডাইনেষ্টি নৰ্থ ইণ্ডিয়াত ঠিক আছে আৰু কন্নুজ আছিল ক্যাপিটাল আৰু ইয়াতে আছিল কামৰূপা তো এই হৰ্ষা আৰু কামৰূপৰ ৰজা ভাস্কৰ বৰ্মনে কি কৰিছিল এটা এলায়েন্স কৰিছিল আৰু দুই ফালৰ পৰা কি কৰিছিল এটাক কৰিছিল ইন গৌড়া ঠিক আছে তো during the early years of his region Bhaskar Burman formed a crucial alliance with Harshavardhan the king of Vardhan dynasty of Kanauj ঠিক আছে Kanaujer king আছিল Harshavardhan আৰু this alliance proved to be pivotal in the political dynamics of northern India ঠিক আছে আৰু the combined effort was aimed to Shashanka the ruler of Gowda তো এই সময়ত গৌড়াৰ ruler আছিল Shashanka আৰু Shashanka কি কৰিব বিচাৰিছিল আপোনাক পৰাস্ত কৰিব বিচাৰিছিল বা গৌড়াক ক্যাপচাৰ কৰিব বিচাৰিছিল আৰু তাৰ ফলত দুই পাৰ্টিয়ে এলায়েন্স বনাই এফালে কি কৰিছিল গৌড়াক এটাক কৰিছিল আৰু আলটিমেটলি গৌড়াক কি কৰিছিল আপোনাক ধ্বংস কৰি পেলাইছিল ঠিক আছে তো Shashanka had risen to prominence and Bhaskar Burman unable to attack him alone আৰু সেই Shashanka যিজন আছিল গৌড়াৰ ৰজা কি কৰিছিল ভাস্কৰ বৰ্মনকো থ্ৰেট দিছিল ঠিক আছে ভাস্কৰ বৰ্মনকো কি কৰিছিল থ্ৰেট দি আছিল ঠিক আছে এইফালে তো অলৰেডি গৌড়া সকলে আপোনাৰ কামৰূপক থ্ৰেট দিছে দিস ইজ গৌড়া আৰু ইফালে অলৰেডি কি কৰিছিল আপোনাৰ ভাস্কৰ বৰ্মনকো থ্ৰেট দিছিলে তো এই দুটা পাৰ্টিৰ মাজত আপোনাৰ এই হৰ্ষবৰ্ধন আৰু আপোনাৰ এই ভাস্কৰ বৰ্মনৰ মাজত কি হয় এটা এলায়েন্স হয় আৰু দুই ফালে কি হয় এটা অ্যাটাক কৰে আৰু যাৰ ফলত এই গৌড়া সকলক কি কৰা হয় পৰাস্ত কৰা হয় ঠিক আছে তো আনএবল টু অ্যাটাক তো যিজন ভাস্কৰ বৰ্মন আছিল অ্যাটাক কৰিব পৰা নাছিল প্লাস হিম এলন শোড দা হেল্প ফ্ৰম হৰ্ষাৰ পৰা হেল্প লৈ কি কৰিছিল আপোনাৰ অ্যাটাক কৰিছিল কাৰ ওপৰত গৌড়াৰ ওপৰত আৰু গৌড়াৰ কিং আছিল Shashanka আৰু Shashanka কি কৰিছিল আপোনাৰ পৰাস্ত কৰিছিল ঠিক আছে বান্ডি হৰ্ষাস জেনাৰেল অ্যাটাকড Shashanka ফ্ৰম দা ওয়েস্ট ঠিক আছে ওয়েস্টৰ পৰা অ্যাটাক কৰিছিল আৰু ভাস্কৰ বৰ্মন ইফালে ইষ্টৰ পৰা অ্যাটাক কৰিছিল আৰু আলটিমেটলি আপোনাক গৌড়াক কি কৰিছিল পৰাস্ত কৰিছিল দুটা প্ৰঞ্চ অ্যাটাক ফোর্সড Shashanka টু ফ্লি টু দা সাউথ আৰু সেই সাউথৰ পালে কি কৰিছিল আপোনাৰ ফ্লিট কৰিছিল ঠিক আছে লিভিং গৌড়া টু এৰি আৰু ক্যাপিটাল আছিল কৰ্ণসুবৰ্ণা আন্ডাৰ ভাস্কৰ বৰ্মন আৰু পিছলৈ এই কৰ্ণসুবৰ্ণা বা বেঙ্গল টু ভাস্কৰ বৰ্মনৰ আন্ডাৰত আহি যায় ঠিক আছে যেটো মডাৰ্ন ডে বেঙ্গল হয় ঠিক আছে টু কমেমোৰেট দিস ভিক্টৰি ভাস্কৰ বৰ্মন ইস্যুড নিদানপুৰ গ্ৰান্ট আৰু সেই ভিক্টৰিটো যেটো গৌড়াৰ ওপৰত ভিক্টৰি পাইছিল বা গৌড়াক পৰাস্ত কৰি ভিক্টৰি যেটো পাইছিল সেইটো সেলিব্ৰেট কৰিবৰ কাৰণে তেওঁ কি কৰিছিল নিদানপুৰ আপোনাৰ গ্ৰান্ট দিছিলে মানে তাত যিখিনি ব্ৰাহ্মণ আছিল হিয়তক ল্যান্ড দিছিলে আৰু তাত সেই ল্যান্ড গ্ৰান্ট খিনি কপাৰ প্লেটত লিখিছিলে ঠিক আছে এট কৰ্ণসুবৰ্ণা ৰিফ্ৰেমিং ল্যান্ড গ্ৰান্ট মেড বাই বুতি বৰ্মন ইন পুন্দৰাবৰ্ধন ঠিক আছে আৰু তেওঁ কি কৰিছিল এগেইন বুতি বৰ্মনে যত পুন্দৰবৰ্ধন বুতি বৰ্মনে প্ৰদান কৰা ভূমি অনুদানসমূহ পুনৰ নিশ্চিত কৰা হৈছিল ঠিক আছে মানে অলৰেডি এই পাৰ্টত সিলেটত কি কৰিছিল বুতি বৰ্মনে আমি অলপ আগতে ডিসকাস কৰিছিলো যে বুতি বৰ্মনে কি কৰিছিল ল্যান্ড গ্ৰান্ট কৰিছিল এই পাৰ্টত কিন্তু এগেইন তেওঁ কি কৰিছিল যেতিয়া এই ইয়াত জয়ী হৈছিল এগেইন তেওঁ কি কৰিছিল থ্ৰ কপাৰ প্লেট ইনস্ক্ৰিপচনত লিখি ল্যান্ড গ্ৰান্ট দিছিলে কাক ব্ৰাহ্মণ সকলক ঠিক আছে আৰু এইটোক নিদানপুৰ গ্ৰান্ট ইনস্ক্ৰিপচন বুলি কোৱা হয় ঠিক আছে
কিবা ডাউট আছে নেকি কাৰোবাৰ ডাউট থাকিলে জনাব পাৰা নেক্সট ক্লাছত আমি আজি ইমানখিনিলৈকে ডিসকাস কৰিম নেক্সট ক্লাছত আমি হিউয়েন সাঙৰ বিষয়ে ডিসকাস কৰিম হিউয়েন সাং এট দ্য টাইম অফ ভাস্কৰ বৰ্মনে যেতিয়া কামৰূপা এম্পায়াৰত ৰুল কৰি আছিল তেতিয়া আপোনাৰ হিউয়েন সাং অসমলৈ আহিছিল ঠিক আছে তো হিউয়েন সাঙৰ বিষয়ে আমি নেক্সট ক্লাছত কি কৰিম ডিসকাস কৰিম কাৰোবাৰ কিবা ডাউট আছে নেকি আজি ডিসকাস কৰিলো সোৱা হিউয়েন সাং এজন কি আছিল চাইনিজ পিলগ্ৰিমেজ আছিল ঠিক আছে মানে চাইনাৰ পৰা আহিছিল আৰু চাইনাৰ পৰা কত আহিছিল এট দ্য ফাৰ্স্ট ইনস্টেন্স চাইনাৰ পৰা আপোনাৰ ইয়াতে আহিছিল আৰু ইয়াতে নালন্দা ইউনিভাৰ্সিটি আছিল নালন্দা কাৰণ যেতিয়া গুপ্তাই ৰুল কৰি আছিল গুপ্তাসকলে তেতিয়া কোন আহিছিল আপোনাৰ ফাহিয়ান তেও কি আছিল এজন চাইনিজ বুদ্ধিষ্ট মংক কাৰণ বুদ্ধ ধৰ্ম ইণ্ডিয়াৰ পৰা অৰিজিন হৈছে বা বুদ্ধিজম ৰিলেটেড যিমানখিনি আপোনাৰ এৰিয়াজ আছে সেইখিনি কত আছে ইণ্ডিয়াত আছে তো সেই কাৰণে বুদ্ধিষ্ট মংক বিলাক চাইনাৰ পৰা ইণ্ডিয়ালৈ ভিজিট কৰে ঠিক আছে তো ফাহিয়ান আহি কি কৰিছিল গুপ্তা সময়ত আহিছিল আহি আৰ্জ কৰিছিল এখন ইউনিভাৰ্সিটিৰ কাৰণে এট দ্য টাইম অফ কুমাৰ গুপ্তা যেতিয়া গুপ্তাৰ ৰজা হয় তেতিয়া তেওঁ বলাৰে নালন্দা ইউনিভাৰ্সিটি কিন্তু লেটাৰ যেতিয়া গুপ্তাসকলৰ ৰুল শেষ হয় ইয়াক পুষ্যৱতীসকলৰ মানে আপোনাৰ হৰ্ষবৰ্ধনৰ ৰুল ষ্টাৰ্ট হয় সেই সময়ত কোন আহিছিল হৰ্ষবৰ্ধনৰ সময়ত দ্যাট ইজ হিউয়েন সাং আৰু হিউয়েন সাং আহি অলৰেডি নালন্দা ইউনিভাৰ্সিটি আছে নালন্দা ইউনিভাৰ্সিটিত থাকিছিল আৰু নালন্দা ইউনিভাৰ্সিটি কাৰ আন্ডাৰত আছিল মগধৰ আন্ডাৰত আৰু মগধত কোনে ৰুল কৰি আছিল হৰ্ষবৰ্ধনে ঠিক আছে যেতিয়া ইয়াতে ৰুল কৰি আছিল কোনে দ্যাট ইজ ভাস্কৰ বৰ্মন ঠিক আছে তো যেতিয়া ভাস্কৰ বৰ্মনে শুনা পালে যে এজন লাৰ্ন পাৰসন আপোনাৰ কত আহিছে আপোনাৰ মগধত আহিছে তেও কি কৰিলে ইনভাইটেশন দিলে আৰু ইনভাইটেশন কত দিলে নালন্দা ইউনিভাৰ্সিটিত আছিল ষ্টে কৰি আছিল তো নালন্দা ইউনিভাৰ্সিটিৰ যিজন সেই সময় হেড আছিল শিলাভদ্ৰৰ হাতত তো শিলাভদ্ৰ কি কৰিলে ফাৰ্স্টত একো ৰিপ্লাই বা ৰিএকশন দিয়া নাছিলে দেন এগেইন হি ৰিটেন এ থ্ৰেটেনিং লেটাৰ টু শিলাভদ্ৰ ঠিক আছে আৰু সেইটোৰ পৰা আমি গম পাও যে মানে ভাস্কৰ বৰ্মনৰ এটা ষ্ট্ৰং হোল্ড আছিল নৰ্থ ইণ্ডিয়াত তো সেই থ্ৰেটেনিং লেটাৰ পোৱাৰ পিছত আপোনাৰ কি কৰিলে শিলাভদ্ৰই হিউয়েন সাঙক অসমলৈ পঠিয়ালে আৰু হিউয়েন সাং অসমত আহি অসমৰ কেপিটেল যত প্ৰাগজ্যোতিষপুৰা তাত কি কৰিছিল আপোনাৰ ৰেষ্ট লৈছিল আৰু তেওঁ অসমৰ বিষয়েও তেওঁৰ বুকত উল্লেখ কৰিছিল আৰু সেই বুকখনৰ নাম হল সিইউকি ঠিক আছে তো ট্ৰেভেল টু কামৰুপা ইন 642 আৰু 642 পৰা 43 লৈকে অসমত আছিল কোন হিউয়েন সাং ঠিক আছে তো হিউয়েন সাং জাৰ্নি টু ইণ্ডিয়া ৰেকৰ্ডেড ইন হিজ ৱৰ্ক সিইউকি আৰু সেইখিনি তেওঁ সিইউকিত লিখা আছে একাউন্ট অফ দ্য ওয়েস্টার্ন ওয়ার্ল্ডৰ একাউন্ট সিইউকিৰ সেই মিনিংটো হল অফাৰ ভ্যালুয়েবল ইনসাইট ইনটু দ্য কালচারাল সোসাইটি এন্ড পলিটিক্যাল স্ট্রাকচার অফ আসাম সেই বুকত আমাৰ অসমৰ সেই এনশিয়েন্ট পিৰিয়ডৰ বহুখিনি বস্তু আছে ঠিক আছে ডিউৰিং ভাস্কৰ বৰ্মনৰ টাইম ঠিক আছে তো এজ পাৰ দ্য সিইউকি ঠিক আছে তো ৰিলিজিয়াছ এসেম্বলি ইন হনাৰ অফ হিউয়েন সাং ভিজিট হৰ্ষবৰ্ধন অৰ্গানাইজ এ গ্ৰ্যান্ড ৰিলিজিয়াছ এসেম্বলি এট কন্নুজ ঠিক আছে হেতু বেলেগ হেতু আমাৰ পিছত ডিসকাস আমি অলৰেডি হিষ্ট্ৰি ডিসকাস কৰিছো ঠিক আছে তো ভাস্কৰ বৰ্মনৰ বিষয়ে কি লিখিছিল তে হিউয়েন সাঙে ভাস্কৰ বৰ্মন জেনাৰসিটি ঠিক আছে হিউয়েন সাঙে মেনশন কৰিছিল যে ভাস্কৰ বৰ্মন গিফট দিছিলে মানুহক ইনক্লুডিং মানি এন্ড ভ্যালুয়েবল আৰ্টিকেল জুৱাং হিউয়েন সাং মানে হিউয়েন সাঙক যেতিয়া হিউয়েন সাং ৰিটাৰ্ণ হ'ব ধৰিছিল তো ভাস্কৰ বৰ্মনে বহুত গিফট দিছিলে কিন্তু হিউয়েন সাঙে অনলি একসেপ্ট কৰিছিল এটা স্কিন কেপ মানে মূৰত দিয়া এটা কেপ টুপি একসেপ্ট কৰিছিল টু প্ৰটেক্ট হিম এগেইনষ্ট দ্য ৰেইন এন্ড কোল্ড যেটো এতে প্ৰটেক্ট কৰিব ৰেইন আৰু ঠাণ্ডাৰ পৰা ঠিক আছে তো হিউয়েন সাঙৰ একাউন্ট অফ কামৰুপা হিউয়েন সাঙে কি লিখিছিল কামৰুপাৰ বিষয়ে হিউয়েন সাঙৰ পৰা আহিছিল ইয়াৰ পৰা এনেকুৱা এফালে আহি ইয়াতে ইভেন হিউয়েন সাং ক'ত গৈছিল আপোনাৰ এই ফুলিকেশন টুৰ কৌটলৈকে গৈছিল ইফালে পল্লৱালৈকে মানে আপোনাৰ সাউথ ইণ্ডিয়াতো গৈছিল ঠিক আছে ইফালে আহিছিল হিউয়েন সাং
ঠিক আছে তো হিউৱেন চাং ডিটেইলড ডেসক্ৰিপচন অফ কামৰূপা য'ত জিওগ্ৰাফি তো হি ডিসকাস কৰিছে যে কামৰূপা ওয়াজ এপ্ৰক্সিমেটলি 10,000 লি মানে 17 মাইল সাৰ্কিটত কি হৈ আছে বিস্তৃত হৈ আছে ঠিক আছে উইথ ইট ক্যাপিটাল সিটি বিং about 30 লি মানে 30 লি কি আছে ক্যাপিটালৰ সাইজ আছে ঠিক আছে এখানে লিখিছিলে the region had low lying landscape মানে low lying মানে plain rich and regularly cultivated যত মানে আপোনাৰ কাল্টিভেট কৰা হয় খেতি কৰা হয় ৰেগুলাৰলি এগ্ৰিকালচাৰ যদি চাও ই ল্যান্ডখন ফাৰ্টাইল মানে ব্ৰহ্মপুত্ৰ বেলিৰ কথাতে কৈছে যত জ্যাক ফ্ৰুট ঠিক আছে জ্যাক ফ্ৰুট কঁঠাল কোকোনাট এন্ড এ সফট এন্ড টেম্পারেট ক্লাইমেট ঠিক আছে এটা সফট আৰু টেম্পারেট ক্লাইমেট ইয়াত আছে ঠিক আছে সেইটো উল্লেখ কৰিছিল ঠিক আছে পিপল ইয়াৰ মানুহখিনি কেনেকুৱা মানুহখিনি আপোনাৰ হেভিং ডাৰ্ক ইয়েলো কমপ্লেক্সন ঠিক আছে এন্ড বিং স্মল স্ট্যাচাৰ মানে অলপ সুটি হাইট আছিল ঠিক আছে they were characterized as simple মানুহ সিম্পল আছিল অনেস্ট আছিল and earnest in study প্ৰতি আপোনাৰ কি আছিল স্মৃতি শক্তি আছিল with a strong memory স্মৃতি শক্তি কি আছিল আপোনাৰ স্ট্ৰং আছিল ঠিক আছে অধ্যয়নৰ প্ৰতি উৎসাহী earnest in study ঠিক আছে the people were deeply religious worshipping devas মানে আপোনাৰ gods but Buddhism had not made significant inroads মানে ইয়াত বুদ্ধিজম নাছিলে মেইনলি মানুহসকলে হিন্দুইজম ৰিলিজিয়নটো কি কৰিছিলে ফলো কৰিছিলে এইখিনি কোনে লিখিছিলে হিউৱেন চাঙে তেওঁৰ বুকত সিইউকিত লিখিছিলে কামৰূপাৰ বিষয়ে ঠিক আছে ৰিলিজিয়ন যদি চাও ভাস্কৰ বৰ্মন হিমসেলফ মানে ৰিলিজিয়নত লিখিছিলে ভাস্কৰ বৰ্মন যিজন ৰজা আছিল তেওঁ কি আছিল আপোনাৰ ব্ৰাহ্মণ বাই কাষ্ট আছিল ঠিক আছে দো হি ডিড নট ফলো বুদ্ধিজম মানে বুদ্ধিজম ফলোৱাৰ নাছিলে কিন্তু তাৰ সেই সময়ত মানে ভাস্কৰ বৰ্মন যদি বুদ্ধিজম ফলো কৰা নাছিলে তাৰ পিছত তো এজন বুদ্ধিষ্ট স্কলাৰৰ কাৰণে ইমানখিনি কৰিছিলে মানে হি ইজ ভেৰি ৰিলিজিয়াছলি সেকুলাৰ ঠিক আছে তো হি ৰেসপেক্টেড লাৰ্ন শ্ৰামনাস মানে বুদ্ধিজম জৈনিজম টাইপৰ যেটো ৰিলিজিয়ন সেইটো কি কৰিছিল ৰেসপেক্ট কৰিছিলে কোনে ভাস্কৰ বৰ্মন দো হি ইজ নট ফ্ৰম শ্ৰামনা ৰিলিজিয়ন ঠিক আছে ইভেন দো হি ইজ নট এ ফলোৱাৰ অফ देयर ফেইথ ঠিক আছে ভাস্কৰ বৰ্মন হিন্দু ৰজা আছিল কিন্তু তেওঁ কি কৰিছিল আপোনাৰ ৰেসপেক্ট কৰিছিল আদাৰ ৰিলিজিয়নক ঠিক আছে তো হেইটো আপোনাৰ তাত তেওঁ কি কৰিছিল উল্লেখ কৰিছিল আৰু কামৰূপা কিংডমৰ বাউন্ডাৰী দেখিছিল দে হিল টু দা ইষ্ট মানে ইফালে যিবিলাক হিল আছে হেবিলাক wild elephant to the southeast ঠিক আছে আৰু ইফালে wild elephant টো আছিল ঠিক আছে the elephant were used in warfare যিখিনি হাতী আমি বৰ্তমানো কি হয় আমাৰ কৰ্ণাটকৰ ভিতৰত অসমত হাইয়েষ্ট নাম্বাৰ অফ এলিফেন্ট আছে তো এই হাতীবিলাক কি কৰা হৈছিল ওয়াৰফেয়াৰত ইউজ কৰা হৈছিল ঠিক আছে তো ভাস্কৰ বৰ্মন legacy তো ভাস্কৰ বৰ্মন is remembered as one of the most illustrious monarch in ancient Assam ঠিক আছে ভাস্কৰ বৰ্মনক illustrious অন্যতম প্ৰতিষ্ঠিত ৰজা ৰূপে স্মৰণীয় ঠিক আছে আৰু হিজ ৰিজন সো তেওঁৰ সময়ত কি হৈছিল আপোনাৰ পলিটিক্যাল এক্সপানশন হৈছিল বেংগলক ক্যাপচাৰ কৰি লৈছিল কামৰূপা সকলে আৰু কামৰূপা ক্যাপচাৰ কৰিছিল ঠিক আছে which not only controlled the entire Kamrupa as defined in the Yogini Tantra but also extended its influence into part of Bengal, Bihar and Nalanda কারণ নালন্দা বেঙ্গল বিহার কিহৰ পাৰ্ট আছিল গৌড়াৰ পাৰ্ট আছিল তো এইবিলাক ক্যাপচাৰ কৰি তাত তোৰ ইনফ্লুয়েন্স টু প্ৰতিষ্ঠা কৰিছিল ঠিক আছে তো এটা সময়ত অসমৰ ৰজাসকলে বিহাৰ বেঙ্গলতো ৰুল কৰিছিল ঠিক আছে তো ভাস্কৰ বৰ্মন পলিটিক্যাল অ্যালায়েন্স মিলিটারি ভিক্টোরিয়াস and support for cultural and religious figure like Huyen Sang ensured his place in history as a powerful মানে তো কি আছিল ৰিলিজিয়াছলি সেকুলাৰ আছিল প্লাস হিস্টোরিক্যাল প্লাস কালচারাল তো লিংক আছিল এই সকলোখিনি মিলাই তো এজন কি হয় আপোনাৰ জ্ঞানী শাসক হিচাপে তো কি কৰা হয় স্মৰণ কৰা হয় ঠিক আছে তো কনক্লুজন the region of ভাস্কৰ বৰ্মন marks the zenith of ancient Assam তো ভাস্কৰ বৰ্মন অসমৰ হিষ্ট্ৰীত সবতকে হাইয়েষ্ট যেনেকৈ আপোনাৰ অশোকাৰ সময়ত আপোনাৰ এনশিয়েন্ট হিষ্ট্ৰী জেনিথত যায় ঠিক আছে তো the Burman dynasty first great imperial phase আছিল আমাৰ অসমৰ হিষ্ট্ৰীত এনশিয়েন্ট হিষ্ট্ৰীত আৰু এটা লোকেল পাৱাৰৰ পৰা এটা ডাঙৰ কি হৈছিল আপোনাৰ এম্পায়াৰ ফৰ্মেশন কৰিছিল ঠিক আছে আৰু হিয়তে হৰ্ষবৰ্ধন যিজন নৰ্থ ইণ্ডিয়াৰ ৰজা আছিল তেওঁৰ লগতো কি কৰিছিল এলায়েন্স কৰিছিল ঠিক আছে আৰু বাংলাদেশ আপাৰ আসাম সকলো ইন্টিগ্ৰেট কৰি অসমৰ ভিতৰত কি কৰিছিল ইনসাৰ্ট কৰিছিল ঠিক আছে তো বৰ্মন ডাইনেষ্টিৰ পিছত by the securing Salastamba dynasty ঠিক আছে বৰ্মন ডাইনেষ্টিৰ পিছত Salastamba dynasty কি কৰে ৰুল ষ্টাৰ্ট কৰে ঠিক আছে সেইখিনি আমি নেক্সট সেঞ্চুৰি নেক্সট ক্লাছত ডিসকাস কৰিম তো কামৰূপা ডাইনেষ্টিৰ এন্ড কেনেকুৱা হয় বৰ্মন ডাইনেষ্টি কেনেকুৱা এন্ড হৈছিল তো আফটাৰ দা ডেথ অফ ভাস্কৰ বৰ্মন যিজন গ্ৰেট ৰজা আছিল তো পিছৰ যিখিনি ৰজা আছিল কামৰূপা উইটনেছ সিগনিফিকেন্ট পলিটিক্যাল ট্ৰানজিশন
তো ভাস্কৰ বৰ্মনৰ মৃত্যুৰ পিছত কি হয় ৰাজনৈতিক পৰিৱৰ্তন ষ্টাৰ্ট হয় ঠিক আছে আৰু সেই আফটাৰ দ্য ডেথ অফ ভাস্কৰ বৰ্মন এই ডাইনেষ্টিটো কাৰ হাতলৈ গুচি যায় দ্যাট ইজ মেলেচ্ছাৰ হাতলৈ আৰু মেলেচ্ছাৰ পৰা তাৰপিছত পালাৰ হাতলৈ গুচি যায় ঠিক আছে তো নেক্সট ক্লাছত আমি মেলেচ্ছা ডাইনেষ্টি বা শালাস্তম্ভ ডাইনেষ্টি শালাস্তম্ভ বুলি কোৱা হয় সেইখিনি আমি ডিসকাস কৰিম ঠিক আছে আফটাৰ দা বৰ্মন ডাইনেষ্টি জাগা কিন্তু সেম কামৰূপা এম্পায়াৰ কিন্তু এই কামৰূপা এম্পায়াৰ বা কামৰূপা কিংডম কিন্তু রুল ফার্স্টে বর্মন সকলে কৰিছিলে তাৰপিছত বৰ্মনৰ পিছত নেক্সট দ্যাট ইজ মেলেচ্ছা বা শালাস্তম্ভ সকলৰ রুল স্টার্ট হয় সেইখিনি আমি নেক্সট ক্লাছত ডিসকাস কৰিম আজি জাস্ট ডিসকাস কৰিলো আপোনাৰ দ্যাট ইজ বৰ্মন ডাইনেষ্টি অফ কামৰূপা এম্পায়াৰ থ্যাংক ইউ এভৰিওয়ান কিবা ডাউট থাকিলে সুধিব পাৰা আপোনালোকে আমাৰ ডেসক্ৰিপশন দিয়া লিংকত ক্লিক কৰি জয়েন কৰিব পাৰা ফৰ পিডিএফ নোটস এন্ড আপডেটস টেলিগ্ৰাম চেনেলত পাই যাবা নোটস খিনি বা পিডিএফ খিনি অতি সোনকালে দিম এতিয়ালৈকে দিয়া হোৱা নাই আপোনাৰ এনশিয়েন্ট হিষ্ট্ৰি শেষ হোৱাৰ লগে লগে দি দিম থ্যাংক ইউ এভৰিওয়ান